Hello beautiful peeps. First of all, I wholeheartedly welcome you everyone to my channel Priyanuj Voyages. মই পুন প্ৰথমতে আপোনালোকক জানিব বিচাৰি আপোনালোকৰ কি খবৰ once again কি খবৰ so চাই থাকক ভিডিওটোতে থাকক কলোকে না যাব আটৰি বিৰাট ইনট্ৰেষ্টিং হবলে গৈ আছে and if you like the video just do not forget to press the like as well as press the subscribe button and stick to the video let's get started টাইম হৈ গৈছে এতিয়া 713 এণ্ড আপোনালোকে ভাবিছে মই এটা কৰি আছোঁ কি ৱেল মই আহিছিলোঁ এতিয়া গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট এণ্ড আমি এতিয়া গৈ আছিলোঁ বেংগলোৰ একচুৱেলি গৈ আছিলোঁ বেংগলোৰ অ'পেন এয়াৰ চাবলৈ আৰু ইয়াতে আহি পালোঁ যোৱাকালি 7:55 ফ্লাইট আছে গতিকে বৰ্ডিং আমাৰ ডান ওৱান অফ মাই স্পেচিয়েল ফ্ৰেণ্ড হি ইজ একম্পেনিং মি ইন দিছ জাৰ্ণি So this is Palas 07 aka Pelu. Hope amar bostu khini jate bhal hoy and apnalok dekhobo paru visuals khini. So let's go. Bahut time hai. Thank you. So Bangalore Open Air is the biggest heavy metal festival in India and this is the 10th edition. Moi metal music khuni aru bojai bahute bhal pao because it's my inspiration. Mainly metal music is the energy that drives you energetic above all. Aru yate moi agar pura follow kori aha bands pura ahi ase teoluk ahi yate bojabo jun khini details moi didisu. A few moments later. So finally after 3 hours of flight journey we have landed on to the Kempegowda International Airport in Bengaluru and yate ahi nami palai ejon logoro palu teo Bangalore Open Air sabole aise and logote bahut dangor airport this is one of the busiest and you know longest airports in India aru yate we have collected the baggages and all chuntu belt number 1 ot ahile ইয়াৰ পৰা ওলাওঁ বস্তু অলপ চলপ চাব লাগিব ক'ত যাওঁ কেনেকৈ যাওঁ আৰু সেইখিনি কৰি বলক চ' এইটো মোৰ ফাৰ্ষ্ট টাইম হয় কেম্পেগাউডা আই মিন বেংগলোৰতেই আগতে চাউথ ইণ্ডিয়া ঘূৰিছোঁ চেন্নাই গোৱা এইখিনি জেগাত হায়দৰাবাদ চ' লাহেকৈ আমি ইয়াৰ পৰা এতিয়া এক্সিট কৰি দিওঁ একো ডিচাইড কৰা নাই বৰ্তমান ভোক বহুত লাগিছে ইয়াৰ পিছত আমি হয়তো ডিচাইড কৰিম আৰু অলপমান চোৱা চিতা কৰিম যে ক'ত যাওঁ কেনেকৈ যাওঁ তো বলক A few moments later. Bhaiya, dekho, ye Kempegowda. Ejon Kempegowda hoy, ehoy Bangalore banaisile. Ohi bana diya tha. Ji ji. Aru ye crore crore aadmi yahan jee raha hai. Founder of Bangalore. Founder. So aur namote mane mainly airport to ase. Bangalore city, Bangalore rural. চ' বেংগলোৰ যেতিয়া ভাৰাগত মই চাৰ্চ কৰিছিলোঁ মই পাইছিলোঁ বেংগলোৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট সেই তাৰ পৰা আৰু য'ত আমাৰ ভেনিউ য'ত আমাৰ শ্ব' হৈ আছে সেইটো অলমষ্ট 25 কিলোমিটাৰ্ছ হয় চ' মই এইটো ডিচাইড কৰিলোঁ যে আমি ভেনিউৰ ওচৰতে থাকোঁ আৰু ভেনিউৰ ওচৰতে থকাৰ কাৰণে আমাৰ কি হ'ব ইয়াত ষ্টেয়িংটোও ভাল হ'ব আৰু লগতে আমাৰ একো ডিফিকাল্টি আমি ফেচ নকৰিম লেকিন ইয়াত মানে বোলনা চাহ ৰা থা হা रुको जरा सबर करो सर बेंगलोर बोलो तो ट्रैफिक ट्रैफिक बोलो तो बेंगलोर ये आई हैव मेट दिस अंकल ही इज वेरी जेनरस
I have met him nearby the airport, and if you need the details of him, I will just give it in the description, so you can contact him. He is now driving and taking us to Yelahanka. The next day. Jet kebab apa nih? Porter sorta? No need. Chicken biryani by 80 rupees. Fucked up. আমি থকা হোটেল খনৰ সন্মুখতে অসমৰ লৰা এজন আছিল তাৰ লগত অকণ কথা পাতিলো ভাই খবৰ খাতি খবৰ খাতিটো ক ভিডিঅ' খবৰ খাতি কৈ যতীন খবৰ খাতি কেতিয়া সো হেল্ল' আমি এইফালেদি বেংগালুৰু চিটি আমি অলপ এক্সপ্ল'ৰ কৰি থাকোঁতে দেখা পালোঁ, ইয়াতে ৰাস্তাতে পালোঁ চিন্নস্বামী ষ্টেডিয়াম, আৰু আজি 31st of March আজিৰ পৰা IPL ষ্টাৰ্ট হৈছে আৰু ছানডে'লৈ আছে এইখন ষ্টেডিয়ামতে মুম্বাই ইণ্ডিয়ানছ ভাৰ্চেছ RCB, মোৰো ফেভৰেট হয় ইনফেক্ট। সো হে ডিয়াৰ, গুড ইভিনিং, উই হেভ গট অফ ফ্ৰম দ্য অটো হুইচ উই হায়াৰ্ড এণ্ড ফাইনেলি উই আৰ ইন দ্য হাব অফ দ্য চিটি। সো বেংগালুৰু ইন দিছ পইণ্ট, দিছ ইজ দি হাব, আৰু এওঁ আজি বেছি ফ'ৰ্চ কৰিলে, তেওঁৰ আজি ইয়াত আহিবলৈ মন, আৰু ডেফিনেটলি আহি পেলাই মই ৰিয়েলাইজ কৰিছোঁ যে ইট ইজ ৱৰ্থ। চিয়াৰ্ছ, হেভ এ গুড টাইম। সো লাইভ মিউজিক হৈ আছে ইয়াতে, ছাডেনলি দেখা পালোঁ ধুনীয়া এনভাইৰনমেণ্ট ইয়াতে, এম্বায়েন্সটো বিৰাট ধুনীয়া, আৰু দুই তিনিজনমানক লগ পালোঁ অথনি, তেওঁলোকেও ইনফেক্ট ভিডিঅ'ত আহিবলৈ মন। সো এয়াই চাব পাৰে, বিৰাট বিউটিফুল হয়। ইয়া দিছ ইজ দ্য বাৰ, উই কেন হেভ এ চেক ইন, ৰাইট? এতিয়া নহয়। সো আজিৰ পৰা IPL ষ্টাৰ্ট, আৰু বৰ্তমান আপোনালোকে চাব পাৰে ইয়াত চেন্নাই ভাৰ্চেছ গুজৰাট টাইটেনছ। So this is Royal Challenge Bar and Cafe, and where you can see the match as well. A few moments later. হেই, গুড মৰ্ণিং এভৰিৱান। চ' আজি হৈছে শ্ব'ৰ ডে'টো, যোনটো বেংগালোৰ অ'পেন এয়াৰ শ্ব' সেইটো আজি হৈ আছে, আজি 1st of April ইনফেক্ট। আৰু চাওঁ, ইয়াতেতো আৰু এপ্ৰিল ফুল তাকোকে বনাব দৰকাৰো নাই আমাৰ। এতিয়া শুই উঠিলোঁ কালি ৰাতি, আহোঁতে বহুতে দেৰি হ'ল, হাৰ্ড ৰক কেফে গৈছিলোঁ। চ' ইয়াতে আমি যোনটো হোটেলত আমি ষ্টে' কৰি আছোঁ, চ' ইট ইজ ভেৰি গুড ইন এন এফৰ্ডেবল ৰেট। চ' ইয়াতে লাইক 1000 আপুনি ইয়াতে থাকিব পাৰে, ইভেন ইউ কেন নেগ'চিয়েট অলছ' এয়াৰ কণ্ডিশ্যন ৰুম পাই যাব, ৱাইফাই পাই যাব, মষ্ট ইম্পৰ্টেণ্টলি কি হয় বাথৰুম, সেইখিনি ফেচিলিটিজ ইয়াতে ভাল পাই যায়, ড্ৰিংকিং ৱাটাৰ ফেচিলিটি আৰু ইয়াতে লগাই থোৱা আছে, গতিকে সেইখিনিত একো অসুবিধা নাই। দুদিন হ'ল ইয়াতে ষ্টে' কৰা, আজি আমি ইয়াৰ পৰা চেক আউট কৰিম।
সো রাতিপুৱা টাইমটোতে ওলালোঁ, ইয়াতে চাহ খালোঁ। মানুহবোৰ ৰেকগনাইজ কৰিব পৰা যায় মেটেল ট্ৰিৰ পৰা, চুলি দীঘল সেইটোৰ পৰা গম পোৱা যায়। এণ্ড আহি পেলাই দেখিলোঁ আৰু এজন, তেওঁ বেংগালোৰ অপেন এয়াৰ চাবলৈ গৈ আছে, তেওঁক মই দেখা পালোঁ। সো হিয়াৰ ইট ইজ ব্ৰো, হোৱাটছ ইয়াৰ নেম? হাই, আই এম জলান। ওকে, হোৱেৰ ডু ইউ ষ্টে? আই ষ্টে, আই এম ফ্ৰম নাগালেণ্ড বাট আই ষ্টে হিয়াৰ ইন বেংগালোৰ। অলৰাইট, সো আই এম ফ্ৰম তেজপুৰ, ফ্ৰম আসাম। নাইস টু মিট ইউ। ইয়া, নাইস টু মিট ইউ। ইয়া, নাইস টু মিট ইউ। সো হুম আর ইউ সাপোর্টিং টুডে? মেহেম, অবভিয়াসলি, ইয়েস, মেহেম। ইয়া ইয়া, মেহেম। ওকে, চলো, we will meet again. Yeah, we'll meet at the venue. Yeah, we'll see you there. People say je Bangalore is a bit expensive, but you know, I didn't find so. So in a walk around the hotel or usor pasore jaga khini, the streets of this place, this place is called Jakpur, Amrutavalli. Aru believe korok ebe jagabur imani dighol naam hoy, jaga hor hok, manuhor hok, dukanor naam hok, monot rakhate olop digdar hoy jay first time eneke ahile. ইনফেক্ট আমাৰ তেজপুৰৰে দুজন দাদা, চ' তাৰে এজন হৈ গৈছে প্ৰিয়াংকুদা। প্ৰিয়াংকুদা আহি আছে মিলি, আজি এনাৰ্জিও বহুত লাগিব। মই আপোনালোকক ভিজুৱেলছ দেখাম যে মেটেল হিটছখিনি কেনেকুৱা হয়, সিহঁতৰ মাজত যোনটো মানে এড্ৰিনেলিন ৰাছ, যোনটো জৌচ হয় সেইটো কেনেকুৱা হ'ব। ইনফেক্ট মোৰো জৌচ, মেটেল বুলি ক'লে মোৰো জৌচ আহি যায়। আৰু তাৰ কাৰণে প্ৰপাৰ ফুডিংটো হ'ব লাগিব, তো সেইটো মষ্ট ইম্পৰ্টেণ্ট। চলো, মই আপোনালোকক একদম লগ পাওঁ তেনেহ'লে বেংগালোৰ অপেন এয়াৰ ৰয়েল অৰ্কিডছ ৰিজৰ্ট য়েলাহাংকা। See you there. Nice to meet you, sir. Where are you from? Lithuania. With whom have you come here? With my girlfriend. So you guys have been staying here for long or just you have arrived? No, in Bangalore we came here just for the festival. Do you play anything? Any instruments? Yes, guitar. And then? Okay. And Borno Bazaar is mayhem? No, we don't like mayhem. We don't like mayhem? No, I don't like black metal. Nay. So I would just like to have a request for you. Yeah. If you do that, then I'll be very much honored. Yeah. You have to tell in our language, what's up? That is called ki khobor. Hey, you just tell ki khobor. Ki khobor. See here. Ki khobor. Ki khobor. Once again. Ki khobor. But you will have to say in my language now. Sure. With my camera, you will have to say yeah, happy birthday to my brother. In my language. Today. Now. He just exchanged his views and we also have exchanged our views with him, and he's just requesting us to tell happy birthday. Yeah, in his language. Yes. Yeah, please tell. Okay, so it's gonna be su gimtadieniu Andrew. Su gimtadieniu. Let's repeat. Let's repeat. Okay. Su gimtadieniu. Gimtadieniu Andrew. Andrew. Yes. Su gimtadieniu Andrew. So he would like to convey us a message for us, for our planet and for the whole world. So here is it. Okay, so music can promote peace, happiness, love and brotherhood. Even if it's aggressive music like metal, it's aggressive just here. Outside the metal arena, we're all normal people and happy people. Thank you so much. So we wish him a very happy journey in India and have a happy time here. Enjoy BOA. Thank you very much. Metal horns. This is BOA with the amazing crowd.
later. Three, go. Joy Hong! যদি আপুনি ইয়ালৈকে চালে দেন আই এম ভেৰি থেংকফুল এণ্ড গ্ৰেটফুল বেণ্ড পাৰফৰ্মেঞ্চেছখিনি মই এটা ছেপাৰেট ভিডিঅ' বনাই মই চেনেলত দি দিম জনাব কেনেকুৱা পালে চাই ডু কমেণ্ট লেট মি ন' আৰু উইল মিট ইউ এগেইন ইন এন আনাদাৰ ভিডিঅ' ইন দ্য নিয়াৰ ফিউচাৰ টিল দেন টেক কেয়াৰ অফ ইয়াৰ চেল্ফ কীপ এক্সপ্ল'ৰিং এণ্ড কীপ ভয়েজিং